আজি আমি শিখিবা বহুভুজৰ প্ৰকাৰ বহুভুজ ৰেখাখণ্ড দ্বাৰা উৎপন্ন হৈ আবদ্ধ আকৃতি এতিৰে তিনি বাহু বিশিষ্ট ত্ৰিভুজ মানে ট্ৰাইংগল চাৰি বাহু বিশিষ্ট চতুৰ্ভুজ মানে কোৱাডিৰেট আদি সমস্ত বহুভুজ হৈ থাকে কণ আমি এই চাৰোটি অধিক বহু সৈতে বহুভুজ তিয়াৰী কৰি পাৰিবা ভিডিঅ'কু পজ কৰি দিয়াচিলাঠি ব্যৱহাৰ কৰি পাঁচ বাহু বিশিষ্ট ছিশিষ্ট সাত বাহু বিশিষ্ট বহুভুজ তিয়াৰী কৰিব কণ তুমি বহুভুজ তিয়াৰী কৰি পাৰিব কি হহুভুজকু তাৰ বহুৰ সংখ্যা আধাৰৰে বৰ্গীকৃত কৰি পাৰিবা যেপৰক তিনি বাহুৰে প্ৰস্তুত হেৰি বহুভুজক ত্ৰিভুজ কোৱা যায় ইৱহাৰ নিৰ্মান কাৰ্য পতকা তিয়াৰ পিৰামিড তিয়াৰী দেখাই পাৰিবা যদি বহুভুজরে চারোটি বাহু রই থাকে তবে তাহলে চতুর্ভুজ কুহায় চতুর্ভুজ ভিন্ন ভিন্ন প্রকার হয়ে থাকে যেপর কি বর্গক্ষেত্র আয়তক্ষেত্র সমান্তরা ক্ষেত্র রম্বস ইত্যাদি এসব বিষয় আমি পূর্ব ভিডিওরে পড়িছে চতুর্ভুজর আকৃতি আমি রুমাল চটাণ বহি কলাপটা জালি এবং আহরি অনেক বস্তুরে দেখি থাকে শিষ্ট বহুভুজকু আমি কওঁ পঞ্চভুজ বা পেণ্টাগুটবল উপ ড্ৰগ হাউচৰে ৰোষ ঘৰে ইত্যাদিৰে দেখি থওঁ যদি তুমি কটা যায় ভেণ্ডি ভিতৰ অংশ দেখিব তাৰ তুমাক এক পঞ্চভুজ নিশ্চিতভাৱে দেখা যাব ছিশিষ্ট ক্ষেত্ৰক আমি ষড়ভুজ বা হেক্সাগ থাক মৌমা ফেণাৰে এই আকাৰ দেখা যায় পাৰিব এই ভাৱে নট বোল্ট চটা ইত্যাদি আকাৰেৰে ষড়ভুজ দেখা যায় তুমি কৈপাৰিব কি পেনসিল কাটিব পূৰ্ব পেনসিলৰ অগ্ৰভাগৰ আকাৰ কিপৰি হৈ থাকে চিন্তা কৰিক উত্তৰ কঢ়িয়াই ষড়ুজ অটে সাতটি বাহুবিশিষ্ট ক্ষেত্ৰক আমি সপ্তভুজ বা হেফ্টাগ থওঁ এঠারে কেতক সপ্তভুজর আকার দিয়া যাই যদি আমি আঠটি বাহু বাহুবিশিষ্ট বহুভুজ বিষয়ে আলোচনা করা তে আমি এহাকু অষ্টভুজ বা অক্টাগন কহু। রাস্তা উপরে তুমি এই চিহ্ন নিশ্চয় দেখি তুমি কি এই চিহ্ন কতোটি বাহু উৎপন্ন হয়েছি চিন্তা কর চিন্তা কর চলো মুদি এই চিহ্ন আঠটি বাহু উৎপন্ন হয়েছি অষ্টভুজ এপরিভাবে অষ্টভুজর কতক উদাহরণ হয়ে থাকে বহুভুজর বর্গীকরণ আউ এক প্রকার এই বহুভুজ কু দেখ এ সমস্ত বাহুর দৈর্ঘ্য সামান রয়েছে এইপরিভাবে সমস্ত কোণর সমান রয়েছে এক বহুভুজ যাহার সমস্ত বাহু সমান বাহ এবং সমস্ত কোণ সমান হয়ে থাকে তাহলে কুহায় সম বহুভুজ মানে রেগুলার পলিগন কুহযাই ঠিক যেপি ভাবে সমবহুভুজ যদি আমি এই বহুভুজৰ বাহুগুড়ি দেখা তেবে জাতিপাৰ যে এই সমস্ত বহু সমান নুহে এইপৰিহুভুজৰ সমস্ত বাহু সমান কিন্তু সমস্ত কোণ সমান নুহে তেণু এই দুইটি মধ্যম বহুভুজ নুহে এইপৰি বহুভুজকু বিষম বহুভুজ বা ইৰেগুলাৰ পলিগন কুহে যে ভাৱে এই দুইটি বিষম বহুভুজ ମନେ ରଖ ଯେ ଚତୁର୍ଭୁଜ ପଞ୍ଚଭୁଜ ଷଡ଼ଭୁଜ ଇତ୍ୟାଦି ସମ ବହୁଭୁଜ ବା ବିଷମ ବହୁଭୁଜ ବା ଇରେଗୁଲାର ପଲିଗନ୍ ହୋଇପାରେ ଏବେ ଆସ ବହୁଭୁଜର କର୍ଣ୍ଣ ବା ଡାଇଗୋନାଲସ୍ ସମ୍ପର୍କରେ ଜାଣିବା ତୁମର କ'ଣ ମନେ ଅଛି କର୍ଣ୍ଣ କାହାକୁ କହନ୍ତି ଚିନ୍ତା କର ଚିନ୍ତା କର একদম ঠিক যদি কৌশে দুইটি শীর্ষক জড়ি দিয়া যায় তবে যা সংলগ্ন নাহি তে উৎপন্ন হাউব রেখাখণ্ডক এক কর্ণ কুযায় যায়। কি চতুর্ভুজে দুইটি কর্ণ অঙ্কা যাইপার কিন্তু ত্রিভুজের কৌশি কর্ণ অঙ্কা যাই যাইপার নাহি। তেম ত্রিভুজরে কর্ণ সংখ্যা হচ্ছে শূন্য যদি পঞ্চভুজর কথা বা তেবে সে পাঁচটি কর্ণ অঙ্কা যাই যাইপার ঠিক সেইপৰি ভাৱে ষড়ভুজৰে নপ্তভুজেৰে চৌদটি কৰ্ণ অংক কৃষি বহুভুজৰে কৰ্ণৰ সংখ্যা জাণিব এই সূত্ৰ এন গুণ এন ঋণ তিনি বিভক্ত দুই ব্যৱহাৰ কৰি থওঁ যে এন বহুভুজৰ বাহুগুড়িকৰ সংখ্যা হৈ থাকে তেবিল অষ্টভুজৰ কৰ্ণ সংখ্যা কেতিয়া হ'ব ভিডিঅ'কু পজ কৰি চেষ্টা কৰ তুমি পূৰাপূৰি ঠিক উত্তৰ দেচ এয়া হ'ব কোডিয়ে আজি আমি শিখিলে বহু ভোজৰ প্ৰকাৰী ভিডিঅ'ৰে আমি এতিয়া আধাৰিত কিছু উদাহৰণ দেখা